हेलो फ्रेंड्स, আজি আপোনালোকৰ বাবে আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ ছাগলী ফাৰ্মৰ লগত জড়িত। এইটো এটা আপোনাৰ বিটেলৰ মেল হয় আৰু কোনোবাই যদি ব্ৰিডাৰ বিচাৰি আছে বিটেলৰ তেনেহ'লে এইটো ছাগলী ল'ব পাৰে আপোনালোকে। বৰ্তমান এই ছাগলীটোৰ বয়স আপোনাৰ 13 মাহ হৈছে আৰু দুই দাঁত আহা আৰম্ভ হৈছে, কমপ্লিট দাঁত ওলোৱাই নাই আৰু লগতে হোৱাইট আইজত আছে ছাগলীটো, আপোনালোকে দেখিলে গম পাব। আৰু বৰ্তমান বডি ৱেট ধৰক 45 কেজি প্লাছ হ'ব আৰু হাইটটো 36 ইঞ্চিৰ আশে পাশে আছে। আপোনাৰ এবছৰত ভালেখিনি ৱেট আহিছে ছাগলীটোৰ আৰু ব্ৰিডাৰ হিচাপে যদি কোনোবাই ল'ব খোজে বহুত ভাল ছাগলী হয় এইটো। আৰু এই ছাগলীটো আপোনাৰ হাজোত আছে, হাজোৰ ৰাজু বুলি এজন দাদা আছে, তেখেতৰ তাত আছে। যদি আপোনালোকে ছাগলীটো ল'ব খোজে তেনেহ'লে ৰাজুদাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু তেখেতৰ কণ্টেক্ট নাম্বাৰটো মই ডিছপ্লেত দি দিছোঁ। তো সেইটো নাম্বাৰত আপোনালোকে যোগাযোগ কৰিলে ছাগলীটোৰ বিষয়ে জানিব পাৰিব। আৰু এই ছাগলীটো বাহিৰৰ পৰা অনা ছাগলী নহয়, এইটো ছাগলী আমাৰ অসমতে জন্ম পাইছিল আৰু লগতে আমাৰ ইয়াতে ডাঙৰ দীঘল হোৱা ছাগলী। আপোনালোকে দেখিছে সকলোবোৰ ফটো দি দিছে আপোনাৰ ভিডিঅ'টোত। তো যদি কোনোবাই ব্ৰিডাৰ হিচাপে ছাগলীটো ল'ব খোজে তেনেহ'লে ল'ব পাৰে, ছাগলীটো বহুত ভাল হ'ব। তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।